नमस्कार बंधु बान्धवी सकल आपनालोक सकलोके संगीता शइकियार आन एटा ब्लग लै स्वागतम जनाइछो। आजि मय एटा बेलेक टपिक लै आहिछो आपनालोकले। टपिक तो होइसे महिला सकलर मुखत परा कला दाग। कला दागबुर केनेके अतराबो पारि सेतु बिषये मय आजि कम। एइ समस्यातत मय भुगिछो, हेकाने मय आपनालोक आगत कब पारिम केनेके आतरिबो एइ दागतु मोर परिसिले। मय बर्तमान কি করে অতরাইছো সেটকে মই আপোনালোকক জানাম। ভিডিওটো শেষলৈকে চাব, স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকে গম নাপাব। স্কিপ নকৰাকৈ চালেহে পিছত আপোনালোকক মই কি কৰিছো কৈ যাম, শুনি যাব। আৰু যি সকলে স্কিন কনসিয়াস, আমাৰ মহিলা সকলতো সকলোৱে স্কিনৰ কনসিয়াস আছে, সেকানে সকলোৱে চাব বুলি মোৰ আশা আছে। এই ভিডিওটো চাব আৰু মই কেনেকে তাৰ পৰা পৰিত্ৰাণ পালো সেই বিষয়ে মই জানাম, আপোনালোকে চাই যাব। এতিয়া মই আপোনালোকক কলা দাগটো কেনেকৈ অঁতৰালোঁ তাৰ বিষয়ে ক'ম। এই কলা দাগটো বহুত কষ্ট অঁতৰাবলৈ, বহুত কষ্ট। মই এক বছৰ এই কলা দাগত ভুগিছোঁ। কলা দাগটো প্ৰথমতে অকণমান ঠাইত আছিলে, তাৰপিছত লাহে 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 বাঢ়ি আহিলে। মই ভাবিছিলোঁ ঘৰুৱা কিছুমান উপকৰণ কৰিও চালোঁ, ঘৰুৱা উপকৰণখিনি কৰিলে ভাল হ'ব চাগে, সেইবুলি ভাবি মই এক বছৰ ৰখিলোঁ। এক বছৰত দেখিছোঁ ঘৰুৱা উপকৰণে একো কামতে নিদিয়ে, গতিকে মই বেলেগ এটা উপায় উলিয়ালোঁ। ঘৰুৱা উপকৰণ কৰোঁতে কৰোঁতে মানে কিমান বছৰ লাগিলে হয় তাৰ ঠিক নাই, কিন্তু দাগটো মোৰ বাঢ়িহে গৈছিলে। এটা ছাইডত আছিলে এইখিনি জেগাতে, এইখিনি জেগাত অকণমানকৈ আছিলে, তাৰপিছত অলপ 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 অলপকৈ বহি এবছৰত প্ৰায় এটা চকলা বনিলে এনেকৈ এইডোখৰতে চকলাকৈ বনিলে। তাৰপিছত লাহে লাহে এফালে স্পট আৰম্ভ হ'ল, তাৰপিছত চেলাইৰ ওপৰৰ অংশত হ'ল, তাৰপিছত এইখিনিত অকণমান আহিলে, তেনেকৈ প্ৰায় বহলি বহলি বহলিয়ে গ'লগৈ। এই কলা দাগটো মানে মানুহৰ ছালৰ ওপৰৰ অংশত নহয়, ভিতৰৰ তৰপটোত হয়। এই ভিতৰৰ তৰপটোত আমিতো ধুবও নোৱাৰোঁ, চাফাও কৰিব নোৱাৰোঁ, আমি ওপৰৰ পৰাহে চাফা কৰোঁ। ওপৰৰ পৰা চাফা কৰিলে নহ'ব, ভিতৰৰ পৰা চাফা হ'ব লাগিব। ভিতৰৰ পৰা যেতিয়া চাফা কৰিম তেতিয়াহে এইটো দাগটো আঁতৰিব। গতিকে আমি ভিতৰৰ পৰা কেনেকৈ চাফা কৰিম মই এতিয়া ক'ম আপোনালোকক, আপোনালোকে শুনিব। এই দাগটো সাধাৰণতে আমাৰ ফিমেলসকলৰ বেছি হয়। ফিমেলসকল মানে 35-40 এজৰ যিখিনি ফিমেল সেইখিনি ফিমেলৰ বেছি হয়। এই ফিমেলসকলে সেই বয়সটোত অকণমান স্কিনখন সাৱধানে ৰাখিব লাগে। যিসকলৰ স্কিনত বৰ্তমান হৈয়ে গৈছে সেইটো, তেওঁলোকে মই যি কৰিলোঁ সেইটো ক'ম আপোনালোকে, সেইখিনি কৰিলে পৰিত্ৰাণ পাব। ময়ো পাইছোঁ, সেইকাৰণে আপোনালোকক জনাইছোঁ। মই প্ৰেক্টিকেল যিবিলাক পাইছোঁ সেইটো কাৰণেহে মই আপোনালোকক ক'ব পাৰিছোঁ। যদি নকৰিলোঁ হয় মই সেইটো ট্ৰিটমেণ্ট, সেইটো নহ'লে মই ক'ব নোৱাৰিলোঁহেঁতেন। সেইকাৰণে মই এতিয়া কৈছোঁ, আপোনালোকে শুনি যাব। আৰু সেই যদি আপোনালোকৰ বিশ্বাস হয় তেনেকৈ কৰিব, ভাল। এই কলা দাগটো আমাৰ এই স্কিনৰ ফাৰ্ষ্ট লেয়াৰটোত নহয়, ছেকেণ্ড যিটো লেয়াৰ সেইটোত আৰম্ভ হয়। গতিকে তাত যদি আমি একো ট্ৰিটমেণ্ট নলওঁ কেনেকৈ ল'ম ট্ৰিটমেণ্টটো? তাততো আমি ক্ৰীমো সানিব নোৱাৰোঁ, ক্ৰীম আমি সানিলে ওপৰৰ স্কিনটোতহে সানিম। গতিকে ভিতৰত লগাবলৈ হ'লে আমি খাবও লাগিব, গতিকে কি খাব লাগে সেইটো মই আপোনালোকক কৈ যাম। কিন্তু এতিয়া প্ৰথমতে এই কলা দাগটো আমাৰ মহিলাসকলৰ কিছুমান কাৰণৰ কাৰণে হ'ব পাৰে, যেনেকৈ ৰাতি টোপনি ক্ষতি কৰা, মেডিচিনৰ পৰা যিটো ইফেক্ট হয় সেইটো মেডিচিনৰ পৰাও হ'ব পাৰে, এইজৰ পৰাও হয়। এইজটো 35ৰ পৰা ষ্টাৰ্ট কৰি যিসকলৰ 35 হৈ গৈছে তেওঁলোকৰো হ'ব পাৰে। তাৰপিছত ছানবাৰ্ণৰ কাৰণেও হ'ব পাৰে, খুব যদি প্ৰখৰ ৰ'দত ওলাইছোঁ একো ছানস্ক্ৰীম নখনাকৈ তেতিয়াও হ'ব পাৰে। গতিকে ছানস্ক্ৰীমটো বহুত জৰুৰী, সেইটো সানিবই লাগে। কিন্তু ছানস্ক্ৰীমৰ প্ৰকাৰ আছে, কোন কেনেধৰণৰ ছানস্ক্ৰীম লগাব লাগে সেইটো মই জানিলোঁ, গতিকে আপোনালোককো জনাওঁ। এই কলা দাগটো আমি প্ৰথমতে ট্ৰিটমেণ্ট কৰিব লাগিব ভিতৰৰ পৰা। ভিতৰটো প্ৰথমতে ট্ৰিটমেণ্ট কৰিবলৈ হ'লে প্ৰথম আমি আৰম্ভ কৰিব লাগিব আমাৰ খাদ্যৰ পৰা। খাদ্যখিনি আমি অকণমান চেঞ্জ কৰিব লাগিব, খাদ্যভাসটো অকণমান চেঞ্জ নকৰিলে দাগটো সোনকালে আঁতৰাত অকণমান প্ৰব্লেম হয়। সেইকাৰণে খাদ্যৰ জ্বলা মছলা এইবিলাক কমাব লাগিব, আৰু বইল খাব পাৰিলে বেছি ভাল, বইল যিকোনো বইল আৰু ফ্ৰুটছ খাব খালে ভাল, পানী প্ৰচুৰ পৰিমাণে খাব লাগে, আৰু কমলা ৰস আৰু নেমু ৰস এইবোৰ খাব লাগে, খুব খাব লাগে, তেতিয়া সোনকালে আঁতৰিব। আৰু এই দাগটো আঁতৰাবলৈ ফাৰ্ষ্টতে আমি খাদ্যৰ কথা ক'লোঁ মই, ছেকেণ্ডত আহিব
স্কিনত লগোৱা ক্ৰীমটো, সেইটো আপোনালোকে ছানস্ক্ৰীম লগাব। ছানস্ক্ৰীম আপোনালোকৰ ওচৰত এণ্টি এজিং ক্ৰীম আছে, যদি 35ৰ ওপৰত হয় তেতিয়াহ'লে এণ্টি এজিং ক্ৰীমটো তলত লগাই ল'ব। তাৰ ওপৰতে আপোনালোকে ছানস্ক্ৰীম লগাব। ছানস্ক্ৰীমটো মানে এনেকুৱা হ'ব লাগে যে SPF 50 হ'বই লাগিব। SPF 50 তলত হ'লে কাম নিদিয়ে, গতিকে SPF 50 PA PPP+ হ'ব লাগিব, তেতিয়াহে কামত দিব। যদি গৰমৰ দিনত, এতিয়া গৰম দিন আহিছে, আপোনালোকে ওলাই যাব ৰ'দত, তেতিয়া আপোনালোকে SPF 50 PA PPP+টো লগাব। তেনেকুৱা বজাৰত বহুত ক্ৰীম পোৱা যায় PPP+ থকা, SPF 50 PA PPP+ তেনেকুৱা ক্ৰীম আনিব। সেইটো ক্ৰীম লগাই গ'লে আপোনালোক অলপ বেছি সময়ৰ কাৰণে স্কিনটো প্ৰটেক্ট কৰি ৰাখিব। এইটো ক্ৰীমৰ বাদেও আপোনালোকে খুব বহুত পৰিমাণে পানী খাব লাগিব। মই এতিয়া কেনেকৈ পৰিত্ৰাণ পালোঁ তাৰ বিষয়ে অকণমান ক'ম। মই পৰিত্ৰাণ পালোঁ ডক্টৰৰ ওচৰত গৈ, স্কিন ডক্টৰৰ ওচৰত নোযোৱাকৈ মই এই দাগটো আঁতৰাব নোৱাৰিলোঁ হয়। মই বহুত বেলেগ ট্ৰিটমেণ্টো কৰিছিলোঁ, ঘৰুৱাভাৱে দাগটো নাতৰিল, গতিকে মই স্কিন ডক্টৰৰ ওচৰত যাব লগা হ'ল। মই স্কিন ডক্টৰৰ ওচৰত গ'লোঁ, তেখেতক গ'লোঁ, কওঁতে তেখেতে মোক কিছুমান মেডিচিনো দিলে খাবলৈ, ক্ৰীমটো চেঞ্জ কৰিলে, ছানস্ক্ৰীমটো চেঞ্জ কৰিলে, তাৰপিছত এটা ৰাতি লগাই শুবলৈ এটা ক্ৰীম দিলে। এই ক্ৰীমকেইটা লগোৱাৰ পিছত, মেডিচিনখিনি খোৱাৰ পিছত লাহে লাহে খুব কমকৈ এই দাগবিলাক আঁতৰিছে। বৰ্তমান 99% আঁতৰিলে মোৰ। অকণমান কোনোবা জেগাত অকণমান ধৰিব নোৱাৰে, খুব জোৰকৈ চালেহে ধৰিব পাৰে, তেনেকুৱা আছেগৈ। মই এতিয়া বৰ্তমান 3 মাহ হৈছে ট্ৰিটমেণ্টত থকা। মোক কিন্তু ডক্টৰে 6 মাহৰ ট্ৰিটমেণ্ট দিছিলে। 6 মাহৰ ট্ৰিটমেণ্টটো মই কৰিমগৈ, কৰি আছোঁ। এতিয়া বৰ্তমান মোৰ 3 মাহহে হৈছে। ডক্টৰে মোক কি দিছিলে মই সেইকেইটা আপোনালোকক দেখুৱাম, কিন্তু মই নামটো কৈ নিদিওঁ, মই এনেই দেখুৱাম। এইটো মোক এটা ছানস্ক্ৰীম দিছিলে, ছানস্ক্ৰীমটো হৈছে SPF 50 PA PPP+। মোক কৈছিলে ডক্টৰে যে SPF 50 তলত ছানস্ক্ৰীম লগাবই নালাগে, PA PPP+ হ'বই লাগিব। গতিকে মই নামটো নকওঁ, নামটো ক'বলৈ অকণ অসুবিধা হৈছে, সেইকাৰণে মই নামটো নকওঁ। আৰু এইটো এটা টেবলেট দিছিলে, এই টেবলেটটো সদায় ৰাতি এটা এটা খাব লাগে, ৰাতি এটা এটা খাই শুব লাগে। সেইটো মই খাই আছোঁ বৰ্তমান, 3 মাহ কণ্টিনিউ হৈ আছে মোৰ। আৰু এটা ক্ৰীম দিছিলে, এইটো ক্ৰীম ৰাতি যোনখিনি দাগ আছে সেইখিনি জেগাতহে লগাব লাগে। এইটো ক্ৰীম ৰাতি অকণমানকৈ লৈ ইমানকণ একদম মাটি মাহটোৰ সমান এনেকৈ উলিয়াব লাগে। এইখিনি মোৰ দাগটো আছিলে, এইখিনি তেনেকৈ ঘঁহি পেলাই এনেকৈ অকণমান লগাব লাগে, আৰু বস বেলেগ ঠাইত লগাব নালাগে। যোনখিনি দাগ আছে সেইখিনিতহে লগাব লাগে। আপোনালোকক মই সেইকাৰণে ক'লোঁ, মই পৰিত্ৰাণ পাইছোঁ, সেইটো কাৰণে আপোনালোকৰ কাৰ এইটো মুখত ক'লা দাগ আছে, তেওঁলোকো ডক্টৰৰ ওচৰলৈ যাওক। ডক্টৰৰ ওচৰত নোযোৱাকৈ এই দাগটো আঁতৰ নহয়, গতিকে আপোনালোকৰ নিজৰ ওচৰৰ কোন স্কিন ডক্টৰ আছে তেওঁলোকৰ ওচৰত যাওক, তেওঁলোকক দেখুৱাওক, তেওঁলোকে আপোনালোকৰ মুখৰ এই দাগটো আঁতৰাত সহায় কৰিব, পৰিত্ৰাণ পাব। ময়ো পাইছোঁ, আপোনালোকক সেইকাৰণে জনাইছোঁ। এইখিনি ট্ৰিটমেণ্টতে মই এতিয়া আছোঁ আৰু পৰিত্ৰাণ পাই পেলাইহে মই আপোনালোকক জনাইছোঁ। গতিকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব এটা কৰি দিব। আপোনালোকৰ ছাবস্ক্ৰাইবটো মোৰ বহুত জৰুৰী, আপোনালোকৰ এটা এটা ছাবস্ক্ৰাইব আৰু কমেণ্ট পালে মই বহুত উৎসাহী হওঁ ইয়াৰ পিছৰ ভিডিঅ' বনাবলৈ, গতিকে ছাবস্ক্ৰাইবটো কৰি দিব। আপোনালোকে মোৰ ভিডিঅ'খিনি নিশ্চয় চাইছে, আগৰ ভিডিঅ'খিনি যদি চোৱা নাই, আপোনালোকৰ লেফ্ট ছাইডত এটা ভিডিঅ' আছে, স্ক্ৰীণত দেখা পাব আপোনালোকে, এই স্ক্ৰীণত দেখা পোৱা ভিডিঅ'টো আপোনালোকে চাব, ক্লিক কৰিব, আপোনালোকে চাবলৈ পাব তেতিয়া। গতিকে সেই ভিডিঅ'টো চাইও লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়ালৈ আহোঁ।